নাজিৰাৰ শিমলুগুৰি আৰক্ষী থানাৰ উপপৰিদৰ্শকৰ বিৰুদ্ধে ধন দাবীৰ অভিযোগ। শিমলুগুৰি আৰক্ষী থানাৰ উপপৰিদৰ্শক আব্দুল মান্নানে অভিযুক্ত পৰিয়ালৰ পৰা বিচৰা ধন নাপালে ব্যৱসায়িক জেললৈ প্ৰেৰণ কৰাৰ ভাবুকি। মুখ্যমন্ত্ৰীৰ স্মাৰ্ট আৰক্ষীৰ কৰ্মকাণ্ডক লৈ থানা ঘেৰাও। ৰাজ্যত দৈনিক বৃদ্ধি পাইছে খকুৱা পুলিচৰ দৌৰাত্মক। নাজিৰাৰ শিমলুগুৰিত মোবাইল টাৱাৰৰ চুৰি বেটাৰী মজুত ৰখাৰ অভিযোগত শিমলুগুৰি আৰক্ষী থানাৰ উপপৰিদৰ্শক আব্দুল মান্নানৰ নেতৃত্বত যোৱা নিশা আৰক্ষীয়ে শিমলুগুৰিৰ নাগিনীমৰা সংযোগী পথৰ কাষৰ বগৰীগুৰিৰ কলিয়া নামৰ এজন ব্যৱসায়ীৰ ডেম্পত তালাচী চলায়। মুখ্যমন্ত্ৰীৰ স্মাৰ্ট আৰক্ষীৰ অস্মাৰ্ট কাণ্ডক লৈ বুধবাৰে নিশা শিমলুগুৰি আৰক্ষী থানা ঘেৰাও স্থানীয় ৰাইজৰ। কিন্তু কিয়? সোধা পোছাৰ অজুহাতত ব্যৱসায়ীজনক অভিযানকাৰী আৰক্ষীৰ দলে বুধবাৰে নিশা থানালৈ লৈ আহে। ভুক্তভোগী পৰিয়ালৰ অভিযোগ অনুসৰি যোৱা নিশা সন্ধিয়া পৰ্যন্ত ব্যৱসায়ীজনক মুকলি কৰি দিয়াৰ পৰিৱৰ্তে আৰক্ষীয়ে পৰিয়ালৰ পৰা 500,000 টকা ধন দাবী কৰে। দাবী কৰা ধন নিদিলে ব্যৱসায়ীজনক জেললৈ প্ৰেৰণ কৰাৰ ভাবুকি দিয়াৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ। মিছা অভিযোগত নিৰপৰাধী এজন লোকক আৰক্ষীয়ে নিজা মইমতালিৰে হাৰাশাস্তি কৰাৰ খবৰ বিয়পি পৰাৰ লগে লগে পৰিয়ালৰ উপৰিও স্থানীয় লোকসকলে শিমলুগুৰি আৰক্ষী থানা ঘেৰাও কৰি অভিযুক্তক বিনা চৰ্তে মুক্তিৰ দাবী জনাই প্ৰতিবাদ সাব্যস্ত কৰি পৰিৱেশ উত্তাল কৰি তোলে। শিমলুগুৰি আৰক্ষী থানাৰ উপপৰিদৰ্শকৰ বিৰুদ্ধে উত্থাপিত এই অভিযোগে ৰাইজ তথা সচেতন মহলক চিন্তিত কৰি তুলিছে। ৰাইজে সংবাদ মাধ্যমৰ জৰিয়তে এই ঘটনা সন্দৰ্ভত এক নিৰপেক্ষ তদন্তৰ দাবী কৰিছে। তথাপি মানে কি কালি মানান ছেকেণ্ড অ' চি ছাৰ আমাৰ ঘৰলৈ গ'ল। যোৱাৰ পিছত মাৰ লগত অভদ্ৰামী কৰিলে ডেম খুলি দিব কৈছে, নহ'লে তলা ভাঙি দিব কৈছে। কি কাৰণে কৈছে? তেওঁ কিবা টাৱাৰৰ বেটেৰী হৰালে। তেওঁক কোনোবাই কমপ্লেইন কৰিলে তেওঁ আমাৰ ডেম্পত চাৰ্জ কৰিবলৈ গৈছিলে। চাৰ্জ কৰিব যাওঁতে ডেম্পত তেনেকুৱা কোনো ধৰণৰ একো বস্তু নাপালেই তেওঁলোকে। আমাৰ ঘৰ চেক কৰিলে, লেট্ৰিন বাথৰুম চব চেক কৰিলে, একো নাপালে তেওঁলোকে। তাত গৈ আমাৰ ঘৰত একো কোনো বস্তুৱেই নাপালে। তাৰ উপৰঞ্চি মই ওলাই আহিলোঁ, মোক ক'লে খুলি দিবলৈ, মই খুলি দিলোঁ ডেমটো, চব চালে মেলিলে। আহিলে গাড়ীখনত, গাড়ী চলাই আহিলোঁ আৰু মই লগতে আহিছোঁ চাৰ্জৰ। বোলো ছাৰ কথাটো কি হ'ল কওকচোন, বোলে এনেকুৱা তেনেকুৱা বেটেৰী দুটা বেটেৰী চুৰ হ'ল, তাৰ পৰা বেটেৰী দুটা বিচাৰি আহিছিলে, বোলে তুমি উঠা গাড়ীত। বোলো ছাৰ মই স্পৰ্ট গেঞ্জি আৰু চেণ্ডেল পিন্ধাই নাইকিয়া। বোলো ছাৰ গেঞ্জিটো পিন্ধিলে নালাগে, এনেকৈ উঠা। বোলো চেণ্ডেলটো পিন্ধিলে নালাগে, উঠা উঠা গাড়ীত থ গাড়ীত থ এনেকৈ। বোলো ছাৰ ৰ'ব পিন্ধি লওঁ, বোলো অকণমান ৰৈ দিয়ক এনেকৈ। তেনেকুৱাতে মায়ে সুধিলে যে ল'ৰাজনক কি কাৰণত লৈ গৈছে। বোলে নহয় এনেই ইনকোৱাৰীৰ কাৰণেহে লৈ গৈছোঁ, কিবা এটা সুধিম, ঘৰৰ গাৰ্জেন যাব লৈ আহিব, একো নাই এনেকৈ। তাৰপিছত তেনেকৈ মোক 7টা বজাত ইয়ালৈ লৈ আহিলে তেওঁলোকে। 7টা বজাৰ পৰা মোক বহাই থৈ দিছে। প্ৰায় 8টা চাৰে 8টা বজাত মোৰ আবা আহিলে। আবায়ে সোধ পোছ কৰিলে, বোলে ৰ'বা বোলে কথা আছে। তেনেকৈ মানান ছাৰ ইফালে সিফালে ঘূৰি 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 টাইমটো তেওঁ লছ কৰি আছে। এতিয়া যিজন পুলিচ আনিছে এজন কোন? মানান অ'চি ছাৰ, ছেকেণ্ড অ'চি। যিজন নিছে এজন কোন? মোৰ আবা হয়। আবা হয়? হয়, মোৰ আবা হয়। তেওঁ কিহৰ ভিত্তিত নিছে? তেওঁক সেই চুৰি ভিত্তিতে নিছে, কিন্তু তেনেকুৱা একো বস্তু মানে উদ্ধাৰ হোৱাই নাই আমাৰ ঘৰৰ পৰা। আৰু তেওঁৰ প্ৰতি কমপ্লেইন দিয়া মানুহ কোনো নাই। এৰিয়া বিনিময়ত কৈছে কালি 7টাৰ পৰা বহাই ৰাখিছে, আজি 3টা বজাত মোক কৈছে যে এটা কাম কৰা, তুমি 500,000 ঘৰলৈ গৈ লৈ আহা, তেতিয়ালৈকে তোমাক এৰি দিম, আৰু যদি তোমালোকে নিদিয়া না শিৱসাগৰৰ পৰা ফৰহান লস্কৰৰ ৰিপৰ্ট, জননী লাইভ।